অসমৰ যুৱতী মহিলাৰে ভৰিছে সৌদি আৰব। আৰবলৈ কোনে নিলে শ শ যুৱতী মহিলাক? এক ভয়ংকৰ ঘটনাই জোকাৰি গৈছে অসম। দিল্লী, ৰাজস্থান বা হাৰিয়ানা নহয়, এবাৰ সৌদি আৰব পালেগৈ অসমৰ যুৱতী মহিলা। এগৰাকী দুগৰাকী নহয়, অসমৰ শ শ মহিলা এতিয়া আৰবত। প্ৰথমে এই যুৱকজনক চাওঁ। এখেতৰ নাম মতিবুৰ ৰহমান। ঘৰ জুৰিয়াৰ লালংগাঁৱত। দেখাত তিনি সাধাৰণ যেন লগা মতিবুৰ নাৰী সৰবৰাহৰ এজন ডাঙৰ এজেণ্ট। পূৰ্বে মতিবুৰ আৰবতে আছিল, এতিয়া ভিন্ন দেশ ঘূৰি ফুৰে নাৰীৰ এজেণ্ট মতিবুৰে। আৰু এই মতিবোৰে বিভিন্ন প্ৰলোভনেৰে জুৰিয়াৰ ভিন্ন প্ৰান্তৰ বহু মহিলাক সৌদি আৰবলৈ প্ৰেৰণ কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰবৰ এজেণ্টৰ পৰা বৃহৎ পৰিমাণৰ ধন লৈ অসমৰ মহিলা প্ৰেৰণ কৰে মতিবোৰে। কিন্তু মতিবোৰৰ এই ভয়ংকৰ কাণ্ড পোহৰলৈ আহিল কেনেকৈ? বিগত বৰ্ষত লাওখোৱা বুঢ়াচাপৰিত প্ৰশাসনে উচ্ছেদ অভিযান চলাইছিল। সেই সময়ত চিতলমাৰী পথাৰ গাঁৱৰ এক গৃহহীন দৰিদ্ৰ পৰিয়ালৰ এগৰাকী কলেজীয়া ছাত্ৰীক মতিবোৰে প্ৰায় 7 মাহ আগতে আৰবলৈ প্ৰেৰণ কৰিছিল। আৰু শেহতীয়াভাৱে আৰবৰ পৰা ছাত্ৰীগৰাকীয়ে ঘৰৰ সৈতে যোগাযোগ কৰে। ছাত্ৰীগৰাকীয়ে পৰিয়ালক মতিবোৰে আৰবত তেওঁক বিক্ৰী কৰা বুলি অভিযোগ উত্থাপন কৰিছে। অকল এই ছাত্ৰীগৰাকীয়ে নহয়, শেহতীয়াভাৱে আৰবৰ পৰা অসমৰ বহু মহিলাই ঘৰৰ সৈতে যোগাযোগ কৰি তেওঁলোকে তাত আবদ্ধ হৈ থকাৰ কথা জানিবলৈ দিছে। ছাত্ৰীগৰাকীৰ এই ঘটনা পোহৰলৈ অহাৰ পাছতেই মতিবোৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে পৰিয়ালে। আৰু তাৰ পাছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজেণ্ট মতিবোৰক। বৰ্তমান অধিক তথ্যৰ সন্ধানত আৰক্ষীয়ে মতিবোৰক জেৰা অব্যাহত ৰাখিছে। আৰক্ষীৰ অনুসন্ধানত হয়তো আৰু বহু তথ্য পোহৰলৈ আহিব। কতদিন আগে নিছে? জুৰিয়াৰ পৰা সাদ্দাম হুছেইন, অসম লাইভ 24।